So hello everyone, welcome back to our another video. So ইয়াৰ আগৰ তাৰ previous video আমি already discussion কৰিছিলো biologyৰ ওপৰত class 11 and 12 biologyৰ আমাৰ important chapter list তোমালোকক already আমি provide কৰি দিছো. Next এতিয়া আজি আমাৰ এই ভিডিওৰ জৰিয়তে physicsৰ important chapter list provide কৰিম. এইটো আমাৰ class 12 first part হয়, second part ৰ ওপৰত এটা detail video আহিব যে second part কোন important হয় আৰু এনেকুৱা নহয় যে ইয়াত মই যিকেইটা chapterৰ নাম কম সেইকেইটা important হয় বাকি কেইটা unimportant হয় তেনেকুৱা নহয় but এটা বস্তু মনত ৰাখিবা মই যিমান কেইটা কওঁ সেইকেইটা বস্তু তোমালোকে নাচালে নহব মই নকোৱা কেইটা তোমালোকে নাচালেও চলি যাব কিন্তু মই যিকেইটা চেপ্টাৰৰ নাম ইয়াতে উল্লেখ কৰো মেনশন কৰো সেইকেইটা চেপ্টাৰ নোচোৱাকৈ এক্সাম দিবলৈ নাযাবা আদাৰৱাইজ তোমালোকৰ এক্সাম বেয়া হ'ব সো ভিডিওটো আৰম্ভণি কৰাৰ আগতে যদি ভিডিওটো বৰ্তমানলৈ চাই আছা ডেট মিন্স তোমালোকে মেডিকেল বা ইঞ্জিনিয়াৰিং ফিল্ডৰ বাবে ইন্টাৰেষ্ট হয় সো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা অনাগত দিনৰ প্ৰত্যেকটো সৰু ডাঙৰ আপডেট পাবলৈ আৰু বৰ্তমান সময়ত আমি সো বৰ্তমান সময়ত তোমালোকৰ সকলোৰে প্ৰিপাৰেচন বেষ্ট কৰিবলৈ বা প্ৰিপাৰেচনটো ভালদৰে কৰিবলৈ তোমালোক সকলোৰে বিৰাতে আমি কাৰেন্টলি লাইভ ক্লাছ চলাই আছো WhatsApp গ্ৰুপত সাপোৰ্ট দি আছো এক্সামৰ ষ্ট্ৰেটেজি শেয়াৰ কৰি আছো ৰেকৰ্ডেড ক্লাছ দি আছো PDF নোটছ দি আছো কুইজেছ দি আছো মক টেষ্ট উইকলি টেষ্ট ডাউট সলভিং সেশন এণ্ড প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ উইথ মডেল কোৱেশ্চন পেপাৰ তোমালোক সকলোকে প্ৰভাইড কৰি আছো কিন্তু এই গোটেইখিনি আমাৰ ক্ৰেশ কোৰ্সত প্ৰভাইড কৰি আছো সো যিমানখিনি ষ্টুডেণ্টে যদি আমাৰ বৰ্তমানলৈ ক্ৰেশ কোৰ্স এনৰোলমেণ্ট কৰা নাই অতি সোনকালে আমাৰ ক্ৰেশ কোৰ্স এনৰোলমেণ্ট কৰি ল'বা আমাৰ এই ক্ৰেশ কোৰ্সৰ ভিতৰত তোমালোকক ফিজিক্স কেমিষ্ট্ৰি বায়োলজি উইথ ইংলিছ আৰু সাবজেক্ট পঢ়োৱা যাব ইংলিছ এণ্ড আছামিজ বহুত মিডিয়ামত এই ক্ৰেশ কোৰ্সটো লোৱাৰ পিছত তোমালোকৰ আসামৰ আণ্ডাৰত হ'বলগীয়া BSc নাৰ্সিং ডিফাৰ্ম বিফাৰ্ম BSc মেডিকেল BSc মেডটেক এণ্ড পেৰামেডিকেল গোটেইকেইটা কোৰ্সৰ বাবে হৈ যাব আপ টু এডমিশ্যনলৈ আমাৰ ফালৰ পৰা ফুল্লি ছাপোৰ্ট থাকিব এট দ্য টাইম অফ এডমিশ্যন তোমালোকে BSc নাৰ্সিঙৰ আণ্ডাৰত বা ডিফাৰ্মৰ বিফাৰ্ম BSc মেডটেক পেৰামেডিকেল য'তেই চিট নোপোৱা কিয় সেই কলেজখনত এডমিশ্যন দিয়াৰ সময়ত আমি তোমালোকক যিমানখিনি ছাপোৰ্ট বা হেল্প লাগে সেইখিনি আমি তোমালোকক পাৰ্চনেলি প্ৰভাইড কৰি দিম সো যদিও তোমালোকে এতিয়ালৈ এনৰোলমেণ্ট কৰা নাই এতিয়াই এনৰোলমেণ্ট কৰা কাৰণ আমাৰ এই ক্ৰেশ কোৰ্সটো এইটো থাৰ্ড বেটছ হয় ইয়াৰ পিছত আৰু নেক্সট বেটছ নলয় BSc নাৰ্সিঙৰ বাবে হয়তো ডি ফাৰ্মৰ বাবে ওলাব পাৰে বাট সেইটো আমি পিছত চাম সো এই ক্ৰেশ কোৰ্সটোত ইংলিছ এণ্ড আছামিজ বহুত মিডিয়ামতে পঢ়োৱা যায় এট দ্য টাইম অফ এনৰোলমেণ্ট যদি তোমালোকে কিবা ইছ্যু পায় দেন স্ক্ৰীনত শ্ব' থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিব পাৰা WhatsApp বা কলৰ জৰিয়তে আমাৰ এইটো নাম্বাৰত অনলি কোৰ্সৰ ৰিগাৰ্ডিং আপডেটবিলাকে গম পাব বাকি যদিহে কিবা কাৰোবাৰ ডাউট আছে দেন তেতিয়া নুসুধিলেও একো ইছ্যু নাই কমেণ্ট ছেকশ্যনত সুধিলে আমি সেই কমেণ্টৰ ওপৰত এটা ভিডিঅ' বনাই দিব ট্ৰাই কৰিম সো ক্ৰেশ কোৰ্স লোৱা আৰু ক্ৰেশ কোৰ্স নোলোৱা ষ্টুডেণ্টখিনিৰ মাজত ভালেখিনি ডিফাৰেঞ্চ থাকে ডিফাৰেঞ্চ নাম্বাৰ 1 বা ডিফাৰেঞ্চ নাম্বাৰ 2 বা মেইনলি কি ডিফাৰেঞ্চ আহে সেইখিনি মই তোমালোকক ভালদৰে বুজাই দিওঁ ফৰ এক্সাম্পল ধৰি লোৱা ইয়াতে দুজন কেণ্ডিডেট আছে এজন হ'ল A এজন হ'ল B এই কেণ্ডিডেটজনে বায়'টেকনলজি চেপ্টাৰটো 6 আৱাৰত পঢ়ি চেছ কৰে বি কেণ্ডিডেটজনে বায়'টেকনলজি চেপ্টাৰটো 1 আৱাৰত পঢ়ি চেছ কৰে আৰু নেক্সট আহিবলগীয়া 5 আৱাৰ্ছত তেওঁ 5টা চেপ্টাৰ চেছ কৰে কাৰ এক্সামৰ পাৰফৰ্মেঞ্চ বেছি হ'ব কোনে বেছি ভালদৰে প্ৰিফাৰেঞ্চ দিব পাৰিব বা কাৰ বেছি মাৰ্ক আহিব অবভিয়াছলি যোনে বেছি চেপ্টাৰ কভাৰ কৰে ইয়াতে তোমালোকে ডিপেণ্ড কৰিব তোমালোকে কিমান কুৱেশ্চন এটেম্প কৰিছা আৰু কিমান তোমালোকে বেছি ভালকৈ প্ৰিপাৰেশ্যন কৰিছা যদি তোমালোকৰ প্ৰিপাৰেশ্যনতে ভাল নাথাকে দেন তোমালোকে এক্সাম দি একো প্ৰফিট নাই সো এইটোৱে আৰু যদি তোমালোকে ফৰ এক্সাম্পল এই কেণ্ডিডেটজন হ'ল ক্ৰেছ কোৰ্স নোলোৱা ষ্টুডেণ্ট বি হ'ল ক্ৰেছ কোৰ্স লোৱা ষ্টুডেণ্ট ক্ৰেছ কোৰ্স লোৱা ষ্টুডেণ্টখিনি গোটেইখিনি বস্তু দি দিয়া যাব ফৰ এক্সাম্পল মই যদি অসমীয়া ভাষাত বুজাবলৈ যাওঁ সহজ ভাষাত বুজাবলৈ যাওঁ আমাৰ ফালৰ পৰা A to Z বস্তু ওৱান ষ্টপ সলিউশ্যন হয় এইটো A to Z বস্তু আমি তোমালোকৰ মুখখন মেলি খুৱাই দিম তোমালোকে জাষ্ট চবাই পেলাই ভিতৰৰ ফালে নিলে হ'ল জাষ্ট চবালে হ'ল জাষ্ট চবাই গিলিলেই হ'ল আমি বস্তুখন মুখখন মেলি সোমাই দিম তোমালোকে চবাই দিব লাগিব আমি খুৱাই দিব পাৰিম চবাই দিব নোৱাৰোঁ বস্তুখিনি আমি ষ্টাডি মেটেৰিয়েল নোটছ PDF এইবিলাক মক টেষ্ট য'ত যি লাগে আমি এইবিলাক দিব পাৰিম কিন্তু আমি তোমালোকৰ ব্ৰেইনত বা মাথাটোতো সোমাই দিব নোৱাৰোঁ নহ'লেতো সকলোৰে এক্সাম ক্লিয়াৰ হ'ব বুলি ক'লো হয় সো এইটো আৰু যদি তোমালোকে ক্ৰেছ কোৰ্স লোৱা নাই লৈ লোৱা তোমালোকৰ নিজৰ কথা যদি ভালদৰে প্ৰিপাৰেশ্যন কৰিব বিচাৰা বেছি ভাল মাৰ্ক লাগে প্ৰিফাৰেঞ্চ বা সিৰিয়াছ হয় দেন তোমালোকে ল'ব পাৰা বাকি তোমালোকৰ কথা লোৱা নোলোৱা এট দ্য টাইম অফ এনৰোলমেণ্ট কিবা ইছ্যু পালে স্ক্ৰীনত শ্ব' থকা নাম্বাৰটোত WhatsApp বা কলৰ জৰিয়তে মেছেজ কৰিলে আমাৰ টিম মেম্বাৰবিলাকে গোটেইখিনি বস্তু বুজাই দিব যদিহে তোমালোকে সিৰিয়াছ হয় ইফ ইউ আৰ সিৰিয়াছ এণ্ড ইণ্টাৰেষ্টেড মেক চিয়'ৰ এই ক্ৰেছ কোৰ্সটো লৈ ল'বা ক্ৰেছ কোৰ্সৰ প্ৰাইচ খুবেই কম হয় 1049 rupees আফটাৰ ইউজিং কুপন কোড সো এতিয়া তোমালোকে চাব পাৰা অধ্যায় নম্বৰ 1 বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ এই যিটো চেপ্টাৰ আছে ফিজিক্সৰ এই চেপ্টাৰটো সিমান এটা ইম্পৰ্টেণ্ট ৰ'ল প্লে নকৰে BSc নাৰ্ছিঙৰ এক্সামত সো তোমালোকে এই চেপ্টাৰটো স্কিপ কৰিব পাৰা বা ৰেফাৰেঞ্চৰ বাবে চাব পাৰা যদিহে তোমালোকৰ আগৰ বস্তুখিনি চোৱা হৈছে নেক্সট আছে স্থিতি বৈদ্যুতিক বিভৱ আৰু ধাৰাত্মক সো এই যিটো চেপ্টাৰ আছে এই চেপ্টাৰটো ইম্পৰ্টেণ্ট নহয় মনত ৰাখিবা ক্লাছ 11ৰ চেপ্টাৰ নম্বৰ 1 এণ্ড চেপ্টাৰ নম্বৰ 2 এই দুটা ইম্পৰ্টেণ্ট নহয় বাট ক্লাছ 12ৰ ফিজিক্সৰ ফাৰ্ষ্ট পাৰ্টৰ চেপ্টাৰ নম্বৰ 3 প্ৰবাহী বিদ্যুৎ এইটো বহুত ইম্পৰ্টেণ্ট হয় প্ৰবাহী বিদ্যুৎটো তোমালোকে ভালকৈ চাবা প্ৰবাহী বিদ্যুৎটো যদি ভালকৈ নোচোৱা দেন তোমালোকে মানে লছ হ'ব কাৰণ এই প্ৰবাহী বিদ্যুৎৰ ভিতৰত অমৰ সূত্ৰ আছে
বা অমৰ উত্তৰৰ ৰিলেটেড কুৱেশ্যন আহে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে মই একেবাৰে শেষৰ এটা ক'ম যিমানখিনি মানুহৰ ধৈৰ্য আছে সিমানখিনি মানুহ ভিডিঅ'টো চাই থাকা একেবাৰে লাষ্টত এটা মই তোমালোকক কুৱেশ্যন কৈ দিম অমৰ উত্তৰৰ ৰিলেটেড লাষ্ট ইয়াৰ আহিছিল এইবাৰ নাহিব পাৰে বাট সেনেকুৱা টাইপৰ কুৱেশ্যন আহে গম পাবা চ' প্ৰবাহী বিদ্যুৎটো ইম্পৰ্টেণ্ট হয় প্ৰবাহী বিদ্যুৎটো নোচোৱাকৈ এক্সাম দিবলৈ নাযাবা নিজে লছ খাবা প্ৰবাহী বিদ্যুতৰ পৰা আমাৰ 4মান মাৰ্ক আহে নেক্সট আছে গতিশীল আদান আৰু চুম্বকত্ব গতিশীল আদান আৰু চুম্বকত্ব যিটো চেপ্টাৰ আছে চেপ্টাৰ নম্বৰ 4 এইটোৱে ইম্পৰ্টেণ্ট এই চেপ্টাৰটো তোমালোকে সকলোৱে চাবা বহুত ইম্পৰ্টেণ্ট হয় চেপ্টাৰ নম্বৰ 3 এণ্ড চেপ্টাৰ নম্বৰ 4 মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ নম্বৰ 5ৰ ভিতৰত যিটো আছে চুম্বকত্ব আৰু পদাৰ্থ এই চেপ্টাৰটো সিমান এটা ইম্পৰ্টেণ্ট ৰোল প্লে নকৰে যদিহে স্কিপ কৰিব বিচাৰা স্কিপ কৰিব পাৰা অৰ্থাৎ এই চেপ্টাৰটো মাজতে থাকে যেনেকৈ মই প্ৰথম আৰু ছেকেণ্ড চেপ্টাৰটো কৈছোঁ যে এই চেপ্টাৰ দুটা তোমালোকে নাচালেও কৈছোঁ নাই কিন্তু মই 5 নম্বৰটো ডাইৰেক্টলি ক'ব নোৱাৰোঁ যে এইটো চেপ্টাৰ নাচাবা এই চেপ্টাৰটোৰ পৰা কেতিয়াবা 1 মাৰ্কৰ বা 2 মাৰ্কৰ এটা কুৱেশ্যন আহি যায় 2022 আহিছিল 2023 সিমান এটা অহা দেখা নাই চ' এইটোৱে আৰু মই এইটো চেপ্টাৰ স্কিপ নকৰিবা ওপৰে চোৱা বাট ডিপলি নাযাবা কিন্তু চেপ্টাৰ নম্বৰ 3 এণ্ড 4 ডিপলি পঢ়িব লাগিব ডিপলি এইটো চেপ্টাৰ যদি ডিপলি ফ'ল' নকৰা দেন তেতিয়াও হৈ যাব কৈছোঁ নাই নেক্সট আছে চেপ্টাৰ নম্বৰ 6 চেপ্টাৰ নম্বৰ 6ৰ ভিতৰত যদি তোমালোকে চোৱা বিদ্যুৎ চুম্বকীয় আবেগটো যিটো চেপ্টাৰ আছে এই চেপ্টাৰটো ইম্পৰ্টেণ্ট হয় এই চেপ্টাৰটো ডিপলি চাব লাগিব যদি এই চেপ্টাৰটো ডিপলি নপঢ়া দেন তোমালোকে লছ খাবা নেক্সট আছে আমাৰ চেপ্টাৰ নম্বৰ 7 পৰিৱৰ্তী প্ৰবাহ এই চেপ্টাৰটো তোমালোকৰ বাবে ইম্পৰ্টেণ্ট হয় এই চেপ্টাৰটো তোমালোকে ভালদৰে ৰিড কৰিবা তেতিয়াহে তোমালোকে অৰ্থাৎ চিট পাবলৈ সক্ষম হ'বা এই চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট নেক্সট আছে তোমালোকৰ চেপ্টাৰ নম্বৰ 8 এইটো আমাৰ ফাৰ্ষ্ট পাৰ্টৰ লাষ্ট চেপ্টাৰ হয় বিদ্যুৎ চুম্বকীয় তৰংগ এই চেপ্টাৰটো সিমান এটা ৰোল প্লে নকৰে বা এই চেপ্টাৰটো তোমালোকে স্কিপ কৰিব পাৰা কিন্তু অলপমান ওপৰে ৰেফাৰেঞ্চৰ বাবে চাব পাৰা এই চেপ্টাৰটোৰ লগত ৰিলেটেড টাইপৰ কুৱেশ্যন আহে ডাইৰেক্ট এই চেপ্টাৰটোৰ পৰা কুৱেশ্যন কেতিয়াও নাহে কিন্তু মই ইয়াৰ আগত যিমানকেইটা চেপ্টাৰৰ কথা ক'লোঁ ফৰ এক্সাম্পল মই তোমালোকক দেখুৱাই দিওঁ ইয়াতে চেপ্টাৰ নম্বৰ 1 এণ্ড 2 তোমালোকে স্কিপ কৰিব পাৰা চেপ্টাৰ নম্বৰ 3 এণ্ড 4 এই দুটা ইম্পৰ্টেণ্ট হয় মনত ৰাখিবা প্ৰবাহী বিদ্যুৎ গতিশীল আদান আৰু চুম্বকত্ব ডিপলি পঢ়িব লাগিব তাৰপিছত নেক্সট যিটো চেপ্টাৰ আছে চুম্বকত্ব আৰু পদাৰ্থ ওপৰে চালে হ'ব কৈছোঁ নাই চেপ্টাৰ নম্বৰ 6 বিদ্যুৎ চুম্বকীয় আবেগ ডিপলি চাব লাগিব পৰিৱৰ্তী প্ৰবাহ ডিপলি চাব লাগিব তাৰ এইকেইটা চেপ্টাৰ যদি ডিপলি চাই যোৱা ফাৰ্ষ্ট পাৰ্টৰ কাৰণে ইনাফ হয় বাকী যি 3-4টা চেপ্টাৰ আছে এইকেইটা তোমালোকে ওপৰে চালে কথা নাই বহুখিনি ষ্টুডেণ্টে ক'ব পাৰে যে এই ভিডিঅ'টো আমাৰ অনাৰ প্ৰয়োজন নাছিল আমি অলৰেডি গোটেইখিনি চেজ হৈছে আমি জানো বাট বস্তুটো কেনেকুৱা চাবা মই তোমালোকক ইয়াতে ফিল্টাৰ আউট কৰি 8টা চেপ্টাৰৰ মাজত কেইটা চেপ্টাৰ মানে আনইম্পৰ্টেণ্ট বুলি ক'লোঁ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড 5th এণ্ড 8th 4টা চেপ্টাৰ ইম্পৰ্টেণ্ট হয় 4টা সিমান ইম্পৰ্টেণ্ট ৰোল প্লে নকৰে চ' 4টা চেপ্টাৰ যিহেতু সময় কম আছে চ' ইম্পৰ্টেণ্টখিনি চাব লাগিব আনইম্পৰ্টেণ্টখিনি চাই লাভ নাই চ' এইখিনি আছিল আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি বস্তু গম পালা যদি ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত সীমিত নাৰাখিবা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ লগত ডেফিনেটলি এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হয় চ' আজিলৈ মানে হয়তো এই ভিডিঅ'টো চাই তোমালোকে কিবা নহয় কিবা এটা বস্তু গম পাইছা আৰু যদি তোমালোকে এই ভিডিঅ'টো চাইছা ছেকেণ্ড পাৰ্টটো লাগে দেন কমেণ্ট কৰি দিবা কমেণ্টৰ ওপৰত ভিত্তি কৰি নেক্সট ছেকেণ্ড পাৰ্টটো আনিবলৈ ট্ৰাই কৰিম আৰু যদি তোমালোকে এতিয়ালৈ ক্ৰেছ কৰ্ছ এনৰলমেণ্ট কৰা নাই কি কৰি আছা ৱেইট কৰি লাভ নাই তোমালোকৰ নিজৰ লছ হ'ব ক্ৰেছ কৰ্ছত আমি তোমালোকক কুৱেশ্যন প্ৰেক্টিছৰ বাবে মাল্টিপল ই বুকছ প্ৰভাইড কৰিম আমাৰ ই বুকখন দিম প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ দিম মডেল কুৱেশ্যন পেপাৰ দিম আৰু কি লাগে চ' যদিহে তোমালোকে এনৰলমেণ্ট কৰা নাই এনৰলমেণ্ট কৰা প্ৰিপেৰেশ্যন কৰাৰ বাবে আমাৰ ক্ৰেছ কৰ্ছ ইনাফ হয় ওৱান ষ্টপ চলিউশ্যন হয় চ' যদিহে তোমালোকে এতিয়ালৈ ক্ৰেছ কৰ্ছত এনৰলমেণ্ট কৰা নাই লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স এনৰল নাও আৰু এট দ্য টাইম অফ এনৰলমেণ্ট কুপন কোড ইউজ কৰিবা OFF200 ইনষ্টেণ্টলি 200 ৰুপিছত ডিছকাউণ্ট পাবা আৰু ইফেক্টিভ প্ৰাইচ হ'ব 1049 ৰুপিছ চ' যদিহে তোমালোকে এট দ্য টাইম অফ এনৰলমেণ্ট অৰ্থাৎ ক্ৰেছ কৰ্ছ লোৱাতে কিবা ইছ্যু পায় দেন স্ক্ৰীণত চাই থকা কণ্টেক্ট নাম্বাৰটো হোৱাটছএপ বা কলৰ জৰিয়তে মেছেজ কৰিলে আমাৰ টিম মেম্বাৰৰ ভিতৰত কোনোবা নহয় কোনোবাই তোমালোকক ৰেছপন্স কৰি দিব চ' আজিলৈ মানে আছিল ভিডিঅ'টো শেষ কৰাৰ আগতে এটা কুৱেশ্যনৰ টাইপ যিহেতু কওঁ বুলি কৈছিলোঁ এটা কুৱেশ্যনৰ টাইপ কওঁ কোনটো চেপ্টাৰৰ পৰা কওঁ চেপ্টাৰ নম্বৰ 3 যিহেতু এইটো ইম্পৰ্টেণ্ট বুলি ক'লোঁ ফাৰ্ষ্ট চেপ্টাৰ হয় চ' চেপ্টাৰ নম্বৰ 3 অমৰ সূত্ৰ যিটো আছে অমৰ সূত্ৰৰ পৰা লাষ্ট ইয়াৰ এটা কুৱেশ্যন আহিছিল মই এইটো বস্তু গেৰাণ্টি দিব পাৰিম সকলোৰে চাগে মনত আছে যিমানখিনি ষ্টুডেণ্টে এক্সাম দিছিল লাষ্ট ইয়াৰ এটা কুৱেশ্যন আহিছিল অমৰ সূত্ৰৰ ভেক্টৰ ফৰ্মেটটো লিখা চ' এনেকুৱা হয় আৰু মানে এই চেপ্টাৰটো ইম্পৰ্টেণ্ট হয় অমৰ সূত্ৰৰ পৰা লগত ৰিলেটেড কুৱেশ্যন বহুত আহে অমৰ সূত্ৰটো ডাইৰেক্ট সোধে যে অমৰ সূত্ৰ তলত দিয়া কোনটো অমৰ সূত্ৰ অপশ্যন নম্বৰ A অপশ্যন নম্বৰ B অপশ্যন নম্বৰ C অপশ্যন নম্বৰ D তেনেকৈ নাহে সুধিব কি অমৰ সূত্ৰৰ ভেক্টৰ ফৰ্মেটটো লিখা অপশ্যন নম্বৰ A অপশ্যন নম্বৰ B অপশ্যন নম্বৰ C অপশ্যন নম্বৰ D কাৰেক্ট দ্য আনচাৰ বা এনেকুৱা আৰু ফাইণ্ড দ্য আনচাৰ চ' সেইটো হয় আই থিংক তোমালোকে এটা কুৱেশ্যনৰ টাইপ গম পালা এই ভিডিঅ'টোৰ জৰিয়তে কিবা নহয় কিবা গম পালা যদি ভিডিঅ'টো ভাল লাগিল ক্ৰেছ কৰ্ছত এনৰল কৰা নাই এতিয়া এনৰলমেণ্ট কৰা অপেক্ষা কৰি লাভ নাই নেক্সট লেভেল ভেলু পাবা চিট পাবলৈ সক্ষম হ'বা যদি তোমালোকে ভালদৰে আমি দিয়া বস্তুখিনি ফ'ল' কৰা ৰিয়েল লাইফত প্ৰেক্টিকেলি বস্তুখিনি ইমপ্লিমেণ্ট কৰা চ' আজিলৈ মানে জয় আই অসম